নমস্কাৰ, মই কল্পিতা। আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেডিং এটা বৰ্ডাৰ ডিজাইন আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু লাষ্টত কমেণ্ট কৰিব আপোনালোকৰ আজি এই বৰ্ডাৰ ডিজাইনটো চাই পেলাই কেনেকুৱা লাগিলে। ঠিক আছে ফ্ৰেণ্ডছ, আৰু বেছি দেৰি নকৰোঁ, এতিয়া চাওঁ বোলো এতিয়া আজি ভিডিঅ'টো। এতিয়া চাওক ফ্ৰেণ্ডছ, আজিৰ ফেব্ৰিক পেইণ্টিঙত মই দেখুৱাম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা বৰ্ডাৰ ডিজাইন। আৰু এই বৰ্ডাৰটো বনাবৰ কাৰণে মই লৈছোঁ এডাল ৰাউণ্ড ব্ৰাছ, 4 নম্বৰ এডাল ৰাউণ্ড ব্ৰাছ লৈছোঁ। আৰু এই ব্ৰাছডালৰ সহায়ত মই অলপমানকৈ স্পাইৰেল ডিজাইন এটা বনাবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ ব্লেক এক্ৰেলিক কালাৰ। আৰু চাওকচোন, এই কাপোৰখন প্ৰথমতে মই ধুই লৈছিলোঁ, নহ'লে ইয়াতে যদি মাৰ থাকে, সেই মাৰটো পিছত যদি আমি ধুই দিওঁ তেতিয়া কালাৰটো যোৱাৰ চান্স থাকে। সেইকাৰণে কাপোৰখন সদায় ধুই ল'ব লাগে আগতীয়াকৈ। এতিয়া চাওক ফ্ৰেণ্ডছ, মোৰ এটা ছাইডে বনাই পেলাই হৈ গ'ল স্পাইৰেল ডিজাইনখিনি। এতিয়া ঠিক একেধৰণে মই বাকী যিখিনি তিনিটা ছাইড আছে, সেই তিনিটা ছাইডতো মই একেধৰণে ডিজাইনটো বনাই যাম। আপোনালোকে চাই যাওকচোন ভিডিঅ'টো। এতিয়া চাওক ফ্ৰেণ্ডছ, এই যিখিনি স্পাইৰেল ডিজাইন আছিলে সেই ডিজাইনখিনি কৰি হৈ গ'ল। ইয়াৰ পিছত নেক্সট ষ্টেপটো মই কৰিম, এতিয়া সৰু সৰু কিছুমান ফুল আঁকি যাম। আৰু ইয়াৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ ক্ৰিমছন কালাৰ। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি কালাৰ কৰোঁতে মই ইয়াতে ব্যৱহাৰ কৰিছিলোঁ মিডিয়াম ওৱান। যিহেতু মোক কালাৰটো অকণমান ডাঠ আছিলে, মই মিডিয়াম ওৱানটো মিক্স কৰি লৈছোঁ। আপোনালোকে যদি নতুন কালাৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে মিডিয়াম ওৱানটো মিক্স নকৰিলেও হয়, আৰু নহ'লে 1-2 টোপালমান আমি পানীও ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মোৰ এটা ছাইডে কৰি পেলাই কমপ্লিট হৈ গৈছে। এতিয়া মই বাকী তিনিটা ছাইডত কৰি ল'ম একেধৰণে। আৰু এইখিনি কৰোঁতে মোৰ বেছি সময় লগা নাই, বেছি টাইম লগা নাই, যিহেতু ডিজাইনবিলাক সৰু সৰু হয় আৰু খুব এটা বেছি ডাঙৰ ঠাইও নহয়, এটা সৰু গাৰুগিলিফহে। আপোনালোকে এনেকুৱা ধৰণৰ ডিজাইন যিকোনো ধৰণৰ কুৰ্তি হওক বা মেখেলা চাদৰৰ বৰ্ডাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই লৈছোঁ এইটো, চাওক এইটো হৈছে গোল্ডেন য়েল্লো কালাৰ। আৰু এই ৰঙা যিখিনি ক্ৰিমছন কালাৰ কৰি থৈছিলোঁ তাৰ মাজে মাজে মই এই কালাৰটো কৰি দিছোঁ, মানে ফুলপাহ দেখিবলৈও ধুনীয়া হয় আৰু কালাৰটো ব্ৰাইটনেছ এটা আহিছে। চাওকচোন এইধৰণে গোটেইখিনি মই কৰি গ'লোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, আজিৰ এই ডিজাইনখিনি মই সৰু 4 নম্বৰ ব্ৰাছ এডাল দিয়ে কৰিছোঁ, যিহেতু মোৰ সৰু ঠাই হয়। আপোনালোকে যদি বেডশ্বীট হওক বা মেখেলা চাদৰ হওক এনেকুৱা যদি ডাঙৰ ঠাইত কৰিবৰ কাৰণে বিচাৰে তেতিয়াহ'লে এডাল ডাঙৰ ব্ৰাছ লৈ ল'লেই হ'ল। আৰু এতিয়া মই এডাল ফ্লেট ব্ৰাছ লৈছোঁ আৰু ফ্লেট ব্ৰাছৰ সহায়ত মই এই পাতখিনি এইধৰণে দেখুৱাই গৈছোঁ। এতিয়া চাই যাওকচোন ফ্ৰেণ্ডছ ভিডিঅ'টো আপোনালোকে। এতিয়া চাওক ফ্ৰেণ্ডছ, পাতৰ হীৰাবিলাক দেখুৱাবৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ গোল্ডেন য়েল্লো কালাৰ। এইটোৰ সহায়ত মই গোটেই পাতখিনিতে এইধৰণে হীৰাবিলাক বনাই গ'লোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি মোৰ কৰা অলমষ্ট হৈয়ে গৈছে, কিন্তু এতিয়াও কিবা ডিজাইনটো কিবা শেষ হোৱা নাই, মানে খালী খালী নিচিনা লাগি আছে। সেইকাৰণে মই ভাবিলোঁ ইয়াত আৰু অকণমান ভৰ্তি কৰি দিবৰ কাৰণে মই যিখিনি বাহিৰৰ ঠাই আছে সেই বাহিৰৰ ঠাইখিনি, এই বৰ্ডাৰ এৰিয়াখিনি মই অকণমান আৰু অলপমান হাইলাইট কৰি দিওঁ। আৰু তাৰ কাৰণে মই লৈছোঁ এইটো ক্ৰিমছন কালাৰ। আৰু ক্ৰিমছন কালাৰৰ সহায়ত মই এইধৰণে অলপমান এই যিটো বৰফি বৰফি শ্বেপ এটা বনাই গ'লোঁ। Thank you.
আপনাদের ভিডিওটি চাই আছে তার আপনার বহুত ধন্যবাদ জানাইছো। আর আগলেও এই ধরনের ভিডিওবিল চাই যাব বলে মানে আশা করল। আর আপনাদের জানাবসুন যদি আপনাদের কেনকা ধরনের ভিডিও চাব বিচার মোরপা DIY ভিডিওসবিল বেশি ভাল পায় নে ফেব্রিক পেইন্টিং রিলেটেড যদি ভিডিও হয় সেইবিল চাবলে ভাল পায়। এতিয়া চক ফ্রেন্ডস এইখানে মোট করে পেলায় হয়ে গেল। আর এইখানে এটা যেহেতু গরম বতর আহি আছে বহুত সোনকালে শুকাই যায় আর বহুত সোনকালে করে শেষও করবেন। আর এইটো হয়েছে মোর আজি বর্ডার ডিজাইনের ফাইনাল লুক। আপনার কেনকা লাগিছে জানাবলৈ নাপাহৰিব। ঠিক আছে ফ্রেন্ডস, আজিলৈ ইমানতে সামৰিছোঁ। অহাবার আকৌ লগ পাম এটা নতুন ভিডিওত নতুন কাম লৈ আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কার।